নমস্কাৰ টাইমিটৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছো। ভাৰত আৰু চীনৰ মাজত মে মাহত যথেষ্ট উত্তেজনাৰ সৃষ্টি হৈছিলে লাডাখৰ দুটাকৈ প্ৰান্তক লৈ। গালবান উপত্যকা আৰু পাংংশ যি হ্ৰদ আছে তাক লৈ সীমা বিবাদৰ সৃষ্টি হৈছিল। এই এলএচিৰে সীমা বিবাদক লৈ কাইলৈ ভাৰতীয় সেনা আৰু চীনা সৈন্যৰ মাজত এখন উচ্চস্তৰীয় বৈঠক লাডাখৰ ভাৰত চীন সীমান্তত অনুষ্ঠিত হ'ব। এই মুহূৰ্তত আমি টাইমিটৰ দৰ্শকৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ, কাইলৈ লাডাখত ভাৰত আৰু চীনৰ মাজত সীমা বিবাদক লৈ এখন উচ্চস্তৰীয় বৈঠক অনুষ্ঠিত হ'ব। এই কথা ইতিমধ্যে স্পষ্ট কৰি দিয়া হৈছে। লাইন অফ এক্সুৱেল কণ্ট্ৰলক লৈ ভাৰত আৰু চীনৰ মাজত যথেষ্ট উত্তেজনাৰ সৃষ্টি হৈছিলে। গালবান উপত্যকা আৰু পাংংশ হ্ৰদক লৈ যথেষ্ট উত্তেজনাৰ সৃষ্টি হৈছিল আৰু কাইলৈ দুয়োখন ৰাষ্ট্ৰৰ সেনাবাহিনীৰ লেফটেনেণ্ট জেনেৰেল পৰ্যায়ৰ প্ৰতিনিধি উপস্থিত থাকিব। ভাৰতক হৈ প্ৰতিনিধিত্ব কৰিব লেফটেনেণ্ট জেনেৰেল হৰিন্দৰ সিঙে আৰু চীনৰ হৈ মেজৰ জেনেৰেল লিউ লিনে এই বৈঠকত প্ৰতিনিধিত্ব কৰিব। এই বৈঠক অতিকৈ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। ইয়াৰ পূৰ্বে বাৰলানি বৈঠক অনুষ্ঠিত হৈছিলে ভাৰত আৰু চীনৰ মাজত, সকলো বিফল হৈছে আৰু অৱশেষত লেফটেনেণ্ট জেনেৰেল পৰ্যায়ৰ দুয়ো সেনাৰ মাজত লাডাখৰ ভাৰত চীন সীমান্তত এই বৈঠক অনুষ্ঠিত হ'ব। খবৰ আহি পৰিছে লাডাখৰ চুচুল আৰু চীনৰ মলদৰ মাজত থকা যি অঞ্চল আছে তাত 11 বজাত এই বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকৰ পিছতেই ধাৰণা কৰা হৈছে যে ভাৰত আৰু চীনৰ মাজত যি লাডাখক লৈ উত্তেজনাৰ সৃষ্টি হৈছে এই উত্তেজনাৰ অন্ত পৰিব। এই একেই কথা ৰাজনাথ সিঙে মাত্ৰ 2 দিন পূৰ্বে কৈছিল আৰু এই মুহূৰ্তত ভাৰতীয় সেনাৰ তৰফৰ পৰা জনোৱা হৈছে যে কাইলৈ লাডাখত অনুষ্ঠিত হ'ব এই বৈঠক। ভাৰত আৰু চীনৰ মাজত সীমা বিবাদক লৈ এলএচিত দীঘলীয়া সময় ধৰি উত্তেজনাৰ সৃষ্টি হৈছিলে। চীনে নিজৰ সৈন্য বাহিনী লৈ আহিছিল আৰু তাৰ প্ৰত্যুত্তৰত ভাৰতেও নিজৰ ট্ৰুপ ডিপ্লয় কৰিছিলে। এই সমগ্ৰ ঘটনাৰ ওপৰত এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ থাকিব। এই মুহূৰ্তত আমি আপোনালোকক সেই খবৰটো জনাই আছোঁ যে ভাৰত আৰু চীন দুয়োখন ৰাষ্ট্ৰই যি লাইন অফ এক্সুৱেল কণ্ট্ৰলক লৈ তেওঁলোকৰ মাজত এক প্ৰকাৰৰ উত্তেজনাৰ সৃষ্টি হৈছিলে, সেই লাইন অফ এক্সুৱেল কণ্ট্ৰলক লৈ কাইলৈ লাডাখ আৰু যি ভাৰত আৰু চীনৰ যি সীমান্ত আছে তাত তেওঁলোকে বৈঠক অনুষ্ঠিত কৰিব। আটাইতকৈ এই বৈঠকৰ গুৰুত্বপূৰ্ণ দিশটো হৈছে যে সেনাবাহিনীৰ উচ্চস্তৰীয় বিষয়া, দুয়োখন ৰাষ্ট্ৰৰ উচ্চস্তৰীয় বিষয়া অনুষ্ঠিত থাকিব আৰু তেওঁলোকে এই সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলাব। ইতিমধ্যে এই খবৰ আহি পৰিছে। ইয়াৰ পূৰ্বেও ভাৰত আৰু চীনৰ মাজত যথেষ্ট উত্তেজনাৰ সৃষ্টি হৈছিলে, 12খনকৈ বৈঠক অনুষ্ঠিত হৈছিলে কিন্তু বৈঠকত কোনো ধৰণৰ ফলাফল নোপোৱাৰ বাবে সিদ্ধান্ত সম্ভৱ হ'লে আমাৰ সকলো তথ্য ফুল প্লেট হাফ প্লেট জেকেট যিবিলাক আমাৰ সুবিধা আছে সকলো দিবলৈ মই অনুৰোধ কৰিছোঁ। এই মুহূৰ্তত আমি আপোনালোকক লৈ যাম। তাৰ পূৰ্বে আচলতে এই বিষয়টোক লৈ চীনৰ যি চৰকাৰৰ যি গ্ল'বেল টাইমছ আছে সেই গ্ল'বেল টাইমছৰ তৰফৰ পৰাও আন এটা কথা প্ৰকাশ কৰা হৈছে, আন এটা ব্ৰেকিং নিউজ। এই মুহূৰ্তত দ্বিতীয়টো ব্ৰেকিং নিউজ মই আপোনালোকক জনাই আছোঁ। এই বৈঠকৰ পূৰ্বে গ্ল'বেল টাইমছৰ তৰফৰ পৰা পুনৰবাৰ ভাৰতক সকিয়নি প্ৰদান কৰি টুইট কৰা হৈছে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ। চীনৰ চৰকাৰৰ মুখপাত্ৰ বুলি কোৱা হয় এক প্ৰকাৰৰ গ্ল'বেল টাইমছ। এই গ্ল'বেল টাইমছে এডিটৰিয়েল প্ৰকাশ কৰিছে আৰু য'ত এক প্ৰকাৰৰ তেওঁলোকে ভাবুকি দিবৰ চেষ্টা কৰিছে বৈঠকৰ পূৰ্বে, যদিহে এই বৈঠক কিবা কাৰণত বিফল হয় তেতিয়া সমগ্ৰ হিমালয়ৰ যি অঞ্চল আছে এয়া অশান্ত হৈ পৰিব বুলি উল্লেখ কৰিছে। তাৰ লগতে তেওঁলোকে অৱশ্যে কৈছে চীনে ভাৰতৰ সৈতে ভাল সম্পৰ্ক ৰক্ষাৰ বাবে চেষ্টা কৰিছে কিন্তু আমেৰিকাৰ পৰোচনাত পৰি যদি ভাৰতে চীনক বিপদত পেলাব বিচাৰে ইয়াৰ পৰিণতি যথেষ্ট বেয়া হ'ব বুলি এই মুহূৰ্তত গ্ল'বেল টাইমছৰ পৰা এই বৈঠকৰ পূৰ্বে সকিয়নি প্ৰদান কৰা হৈছে। মই পুনৰবাৰ নিউজ ডেস্কলৈ আহিম আৰু আপোনালোকক গ্ল'বেল টাইমছৰ মই টুইটাৰ একাউণ্টলৈ লৈ যাম। এয়া আপোনালোকে দেখিছে গ্ল'বেল টাইমছৰ আপোনালোকে টুইটাৰ একাউণ্ট দেখিছে য'ত মাত্ৰ কেইটামান মুহূৰ্তৰ আগতে গ্ল'বেল টাইমছৰ তৰফৰ পৰা এই টুইট কৰা হৈছে। তেওঁলোকে এডিটৰিয়েল প্ৰকাশ কৰিছে য'ত তেওঁলোকে লিখিছে এজ চাইনা হেজ মেড ইট ক্লিয়াৰ ইটছ ফ্ৰেণ্ডলি পলিচি টুৱাৰ্ড ইণ্ডিয়া, ইণ্ডিয়া শ্বুড ৰিটাৰ্ণ দ্য ফেভাৰ ইনষ্টেড অফ বিং ফুল বাই ইউ এছ। অৰ্থাৎ চীনে ভাৰতৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্ক ৰাখে বুলি প্ৰথমটো শাৰীত কোৱা হৈছে কিন্তু তাৰ লগতে কোৱা হৈছে যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰোচনাত পৰি ভাৰতে যিকোনো কাম চীনৰ বিৰুদ্ধে কৰাৰ প্ৰয়োজন নাই বুলি গ্ল'বেল টাইমছে কৈছে। তাৰ লগতে তেওঁলোকে কৈছে চিন্স উই ডু নট ফিয়াৰ ইউ এছ ছাপ্ৰেশ্যন হাউ কেন উই এলাউ চাম ফ'ৰ্চ টু ইউজ ইউ এছ ছাপৰ্ট টু মেক ট্ৰাবল ফৰ চাইনা। তেওঁলোকে কৈছে যে চীনে আমেৰিকা যুক্তৰাষ্ট্ৰলৈ ভয় নকৰে, গতিকে কিদৰে আচলতে তেওঁলোকে অনুমতি প্ৰদান কৰিব এখন ৰাষ্ট্ৰক আমেৰিকাৰ হৈ চীনক অশান্ত কৰাৰ বাবে। আৰু তাৰপিছত তেওঁলোকে এটা বিশেষ মেছেজ ইয়াত উল্লেখ কৰিছে যে উইথ চাইনা ইণ্ডিয়া কোঅপাৰেশ্যন ইণ্ডিয়া উইল এনজয় এ পিচফুল ইণ্টাৰনেশ্যনেল এনভাইৰনমেণ্ট।
চীনৰ লগত যদি ভাৰতে বন্ধু হৈ থাকে ইয়াৰ ফলত ভাৰতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যথেষ্ট শান্তিপূৰ্ণ এক পৰিৱেশৰ সন্মুখীন হ'ব বুলি কৈছে বাট ইফ দ্য টু কান্ট্ৰিজ ফেচ এ শ্ব' ডাউন অন দ্য বৰ্ডাৰ ইছ্যু দ্য এণ্টায়াৰ হিমালয়ান ৰিজন এণ্ড দ্য ইণ্ডিয়ান চাব কণ্টিনেণ্ট উইল ফেচ ইনষ্টেবিলিটি গ্ল'বেল টাইমছে এইদৰে কৈছে যদিহে কোনো ধৰণৰ এই যি বৰ্ডাৰক লৈ যি ইছ্যু হৈ আছে বা বৰ্ডাৰক লৈ যি চীন আৰু ভাৰতৰ মাজত উত্তেজনা হৈ আছে ইয়াক লৈ যদি দুয়োখন দেশ এক প্ৰকাৰৰ যুদ্ধৰ দিশলৈ যায় ইয়াৰ ফলত হিমালয় ৰিজন আৰু ভাৰত অস্থিৰ হৈ পৰিব বুলি গ্ল'বেল টাইমছে এই এডিটৰিয়েল প্ৰকাশ কৰিছে আমি এডিটৰিয়েলটো আপোনালোকক দেখুৱাইছোঁ আৰু বাৰে বাৰে এটা কথা লিখিছে এডিটৰিয়েলত গ্ল'বেল টাইমছে ইণ্ডিয়া শ্বুড নট বি ইনষ্টিগেট বাই ইউ এছ অৰ মিডিয়া হাইপিং গ্ল'বেল টাইমছ এডিটৰিয়েল এই এডিটৰিয়েলৰ ওপৰত যথেষ্ট কথা আছে ডোকলামৰ কথা লিখিছে 2017 চনত তাৰপিছত বৰ্তমান সময়ত গালৱান ভেলীৰ কথা উল্লেখ কৰিছে আৰু চীনৰ তৰফৰ পৰা গ্ল'বেল টাইমছৰ তৰফৰ পৰাই বৈঠকৰ লগত এনেকুৱা এটা পাৰ্চেপশ্যন দিয়াৰ চেষ্টা কৰিছে ভাৰত চীনৰ মাজত সম্পৰ্ক ভালেই একমাত্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰহে এই সম্পৰ্ক বেয়া কৰিব বিচাৰিছে যি চীনে মাত্ৰ কিছুদিন আগতে যুদ্ধৰ কথা কৈছিলে যি চীনে মাত্ৰ কিছুদিন পূৰ্বে সেনা বাহিনী লৈ আহিছিলে ভাৰতৰ সীমান্তত অনুপ্ৰৱেশ কৰিছিলে লাইন অফ এক্সুৱেল কণ্ট্ৰলত অনুপ্ৰৱেশৰ চেষ্টা কৰিছিলে ভাৰতক ভাবুকি দিয়াৰ চেষ্টা কৰিছিলে ভাৰতীয় সৈন্যৰ ওপৰত পাথৰেৰে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপিত হৈছিলে সেই চীনে গম পালে যে ভাৰতে পিছ হুহুকি নাযায় ভাৰতীয় সেনাই পিছ হুহুকি নাযায় গালৱান উপত্যকাই হওক নাইবা পাংংশ যি হ্ৰদ আছে সেই অঞ্চলেই হওক তাত ভাৰতীয় সেনাই চীনা সৈন্যৰ সম্পূৰ্ণ মুখামুখি কৰিছে আৰু তাৰ বাবে এতিয়া চীনে আলোচনাৰ কথা কৈছে কিন্তু তাৰ পাছতো চাওক চীনৰ যি চৰিত্ৰ চীনে তাৰ পাছতো কৈছে যদিহে এই দুয়োখন দেশৰ মাজত উত্তেজনাৰ সৃষ্টি হয় ইয়াৰ ফলাফল ভাৰতৰ বাবে যথেষ্ট বেয়া হ'ব মই পৰাগমণি আদিত্যৰ কাষলৈ যাব চেষ্টা কৰিম এই সমগ্ৰ বিষয়টোক লৈ যিহেতু এই উত্তেজনা মে' মাহৰ পৰাই চলি আছে দীঘলীয়া সময় ধৰি উত্তেজনা চলি আছে পৰাগমণি আদিত্য মই আপোনাৰ কাষলৈ আহিছোঁ আপোনাৰ কাষলৈ আহিছোঁ যি যি ঘটনাটো হৈ আছিলে মে' মাহত উত্তেজনাৰ সৃষ্টি হৈছিলে আৰু কাইলৈ লেফটেনেণ্ট জেনেৰেল পৰ্যায়ৰ এখন বিশেষ বৈঠক অনুষ্ঠিত হ'ব দুয়োখন দেশৰ মাজত কিমান তাৎপৰ্য এইটো এটা বৰ গুৰুত্বপূৰ্ণ কাইলৈৰ দিনটো কাৰণ কাইলৈ যি বৈঠক অনুষ্ঠিত হ'ব এই বৈঠকখনে কেইবাটাও কথা নিৰ্ণয় কৰিব ইয়াত আচলতে প্ৰথম নিৰ্ণয় হ'ব বিশ্বৰ এতিয়া জিঅ' পলিটিকেল যি পৰিস্থিতি আছে এই পৰিস্থিতিত ভাৰতৰ স্থিতি কালিলৈকে চীনে যুদ্ধ কৰাৰ কথা কৈছিল ভাৰতক আক্ৰমণ কৰি ধ্বংস কৰা নাশ কৰাৰ নিচিনা তেওঁলোকৰ এটা বডি লেংগুৱেজ আছিল কালিলৈকে চীনৰ যি মিডিয়া আছিল চীনৰ গভৰ্ণমেণ্ট কণ্ট্ৰল মিডিয়া গ্ল'বেল টাইমছ পেপাৰখনৰ যি গোটেই তেওঁলোকৰ ব্যৱস্থাটো এই ব্যৱস্থাটো পোনপটীয়াকৈ চৰকাৰৰ নিয়ন্ত্ৰণত থাকে এখন গোটেই আৰু তেওঁলোকে চৰকাৰৰ মুখপাত্ৰ হিচাপে প্ৰভোগ কৰি প্ৰৰোচনামূলক যিমানবোৰ কাম কৰিব লাগে ইণ্টাৰনেশ্যনেল পলিটিক্স আৰু ইণ্টাৰনেশ্যনেল এফেয়াৰ্ছত এই কাম কৰে এই গ্ল'বেল টাইমছে এতিয়া কৈছে যে ভাৰতেহে চীনৰ ওপৰত ট্ৰাবুল সৃষ্টি কৰিছে অৰ্থাৎ অশান্তি ভাৰতৰ ফালৰ পৰা অশান্তি কৰা হৈছে কিন্তু কথাটো কি চীন ভাৰতৰ সীমালৈ সোমাই আহিছে 62 অৰুণাচললৈ সোমাই আহিছিল লাডাখত সোমাই আহিছে আমি ডকলাম ষ্টেণ্ড অফ দেখিছোঁ আমি লাডাখৰ পৰা অৰুণাচললৈকে আমি গোটেই এলেকাত দেখিছোঁ চীনে আজি টিবেট দখল কৰি ৰাখিছে টিবেটৰ স্বাধীনতা টিবেটৰ স্বতন্ত্ৰতা তেওঁলোকে খৰ্ব কৰিছে আৰু এই ধৰণৰ এক মদগৰ্বী এখন দেশ মদগৰ্বী এখন ৰাষ্ট্ৰ তেওঁলোকে বাৰে প্ৰতি সমৰ শক্তিৰ কথা কয় বিশ্বৰ আটাইতকৈ বেছি মিলিটেৰী পাৱাৰ থকা কথা কয় বিশ্বৰ আটাইতকৈ বেছি তেওঁলোকৰ পাৱাৰফুল আৰ্মাৰী অস্ত্ৰাগাৰ অস্ত্ৰ ভাণ্ডাৰ থকাৰ কথা কয় আৰু এই চীন আজি তেওঁলোকে ওলোটাই অভিযোগ কৰিছে জিঅ' পলিটিকেল যি চিটুৱেশ্যন কৰোণাত্তৰ পৰিস্থিতি আৰু এটা বিশ্বৰ চীনৰ মান অৱনমন আৰু আমেৰিকাৰ শেহতীয়া স্থিতি এই সকলো মিলি চীন বিপদত পৰিছে আৰু চীনে এইকাৰণে তেওঁলোকে আলোচনাৰ ব্যৱস্থা কৰিছে কাইলৈ আলোচনা অনুষ্ঠিত হ'ব লেফটেনেণ্ট জেনেৰেল পৰ্যায়ৰ আলোচনা হ'ব ইতিমধ্যে এই তেওঁলোকে চীনে আজি গুৰুত্বপূৰ্ণ সামৰিক নিযুক্তিও দিছে এজন লেফটেনেণ্ট জেনেৰেল তেওঁলোকে নতুনকৈ নিযুক্তি দিছে এইটো এটা কাইলৈ বৈঠকৰ আগত এজন নতুন বিষয়া তেওঁলোকে ইমান শীৰ্ষ পদবীত নিযুক্ত কৰাটো এইটো এটা গুৰুত্বপূৰ্ণ কথা আমাৰ ভাৰতৰ পৰা মেজৰ জেনেৰেল তেওঁ ভাৰতক প্ৰতিনিধিত্ব কৰিব আলোচনা হ'ব আৰু চীনৰ যি এই কথাটো আজি চীনে এঠাইত নহয় নহয় যদি চীনে এঠাইত কৰিলে হ'লে তেতিয়াহ'লে বোলে এই কথাটোত এটা তাক লৈ পেলাই এটা সীমা বিবাদ আছে বা কিবা এটা সীমা চিনাক্তকৰণত অসুবিধা আছে চীনে এই কাৰবাৰটো এটা মতলবী বুলি কৰিছে দুটা কথা আছে এটা কথা হৈছে যে চীনে ভাৰতক ভয় খুৱাব বিচাৰিছে ভাৰতৰ শেহতীয়াকৈ যি এই লকডাউন আৰু লকডাউনৰ পিছৰ পৰিস্থিতিৰ পাছত ভাৰতে বাহিৰৰ পৰা কিছুমান ছাপ্লাই অনা নাই আত্মনিৰ্ভৰশীল ভাৰত বুলি ভাৰতে দেশৰ যি প্ৰডাক্ট আছে উৎপাদন আছে সেয়া কৰিছে ইতিমধ্যে চি এছ ডি কেণ্টিনসমূহ যিবোৰ আছে ডিফেন্সৰ কেণ্টিন আছে তাত ভাৰতীয় সামগ্ৰী স্বদেশী সামগ্ৰীহে ব্যৱহাৰ কৰাৰ এই নিৰ্দেশ প্ৰকাশ হৈছে গতিকে এই সকলোখিনি মিলি চীন বিপদত পৰিছে আৰু চীনে ভাৰতক
পিছফালৰ পৰা পিছ দুৱাৰে চীনৰ সামগ্ৰী কিনিবলৈ সৈমান কৰাবৰ কাৰণে সীমান্তত অস্থিৰতাৰ সৃষ্টি কৰি আছিল। কিন্তু এইবাৰ চীনৰ দিন বেয়া, কাৰণ আমেৰিকাই স্পষ্টভাৱে কৈছে আমেৰিকাই এতিয়া এয়াৰলাইন্স চীনৰ এয়াৰলাইন্স বন্ধ কৰি দিব, আমেৰিকাই ব্যৱসায় বন্ধ কৰি দিছে। ক'বলৈ গ'লে খুব ডাঙৰ নহ'লেও এটা চীনে চীনৰ ওপৰত আমেৰিকাই এটা মিনি চেংচন, এটা সৰুকৈ হ'লেও নিষেধাজ্ঞা জাৰি কৰিছে, এটা মিনি চেংচন আমেৰিকাই আৰোপ কৰিছে। আৰু এই সমগ্ৰ বিষয়টোত ডব্লিউ এইচ অ'ক, বিশ্ব স্বাস্থ্য সন্থাক চীনে নিয়ন্ত্ৰণ কৰে, আমেৰিকাই তালৈ সাহায্য কৰ্তন কৰিছে, সম্পৰ্ক ছেট কৰিছে। গতিকে চীন আজি বিপদত আছে। আজি বিশ্বৰ বহুকেইখন দেশে চীনৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ একেলগে ৰাষ্ট্ৰসংঘক হেঁচা দিছে, ৰাষ্ট্ৰসংঘত আজি সকলোৱে মুখ মেলিছে। এটা সময়ত চীনে কি কৰিছিল, ভাৰতৰ বিৰুদ্ধে চীনে পাকিস্তানৰ সন্ত্ৰাসবাদীক, আজি মাছুদ আজহাৰকে ধৰি সন্ত্ৰাসবাদীক, ভাৰতৰ বিৰুদ্ধে সন্ত্ৰাসবাদীক এই তেওঁলোকৰ ডিজিগনেশ্যনক লৈ পেলাই চীনে সদায় ভেটো দি আহিছিল। আজি এই চীনে আজি চীনে ভাৰতৰ সহায় বিচাৰিছিল, কিন্তু ভাৰতে সহায় নকৰিলে। চীনে কৈছিল যে আমেৰিকা বা অন্যান্য দেশে যিটো চীনৰ বিৰুদ্ধে প্ৰস্তাৱ আনিছে, ক'ভিড ভাইৰাছ, কৰোণা ভাইৰাছ, এই সম্পৰ্কীয় যিটো চীনৰ স্থিতি, এই স্থিতিটো সন্দেহজনক অনুসন্ধানৰ বাবে সেইটোত ভাৰতে সহায় কৰিব লাগে, নকৰিলে। আৰু তাৰ পৰিণতিত দেখিবলৈ কোৱা গ'ল যে সীমান্তত তেওঁলোকে এনেধৰণৰ সেনাবাহিনীৰ আগ্ৰাসন আৰু এনেধৰণৰ কাণ্ড কাৰখানা, প্ৰৰোচনামূলক কাণ্ড কাৰখানা কৰিছে। আপোনাৰ কিলোমিটাৰৰ পাছত কিলোমিটাৰ সোমাই আহিছে। চীনৰ কেৱল মাত্ৰ সেনাবাহিনী খোজকাঢ়ি অহা নাই, তেওঁলোকে যিবোৰ আৰ্মাৰী অস্ত্ৰ কঢ়িওৱা গাড়ী আছে সেইবোৰ আনিছে, সুসজ্জিত তেওঁলোকৰ যিবোৰ বাহন আছে সেয়া আনিছে, আৰু এনেদৰে এই দুষ্কাৰ্য কৰিছে। ভাৰতীয় সেনাৰ লগত তেওঁলোকে ক'বলৈ গ'লে হতাহতিৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে। গতিকে এই পৰিস্থিতিত চীনে ভাৰতক সৈমান কৰিবলৈ বিচাৰিছে, কিন্তু এবাৰ চীনৰ দিন বেয়া, চীনৰ দশা বেয়া, কাৰণ আমেৰিকাকে ধৰি বিশ্বৰ বেছিভাগ আগশাৰীৰ দেশে চীনৰ বিৰুদ্ধে ৰাজহুৱাভাৱে স্থিতি লৈছে, ৰাষ্ট্ৰসংঘৰ মজিয়াত এই কথা কৈছে, উত্থাপন কৰিছে। আৰু এই সময়ছোৱাত এতিয়া চীনে ভাৰতৰ সৈতে শান্তি বিচাৰিব বা ভাৰতৰ সৈতে শান্তি বিচাৰিব, নহ'লে চীনে ভিক্টিম কাৰ্ড খেলিব। আৰু এই ভিক্টিম কাৰ্ডখনৰ নামেই হৈছে যে ভাৰতে আমেৰিকাৰ সহায় লৈ চীনক হাৰাশাস্তি কৰি আছে, অশান্তি কৰি আছে। এই ধৰণৰ এটা অপপ্ৰচাৰ চীনৰ চৰকাৰৰ মুখপাত্ৰ গ্ল'বেল টাইমছ, এখন চৰকাৰী ডাইৰেক্ট চৰকাৰী কাকত নহয় কিন্তু চৰকাৰৰ মুখপাত্ৰ হিচাপে কাম কৰে, চৰকাৰে এই কাকতখনৰ কাৰবাৰেই বেলেগ, এই কাকতখনে প্ৰথম চীনত এই ব্যৱস্থাটো কৰিছিল। চীনৰ চৰকাৰৰ সমৰ্থনত কোনোবাই যদি ছ'চিয়েল মিডিয়াত পোষ্ট দিয়ে তেনেহ'লে তেওঁলোকক নগদ টকা দিয়া হয়, বেংকৰ একাউণ্টছলৈ টকা যায়। এই কাৰবাৰটো এই কাকতখনৰ সম্পাদকজনে প্ৰথম চীনত আৰম্ভ কৰিছিল, তেওঁ চৰকাৰৰ হৈ এক প্ৰকাৰ মুখপাত্ৰৰূপে কাম কৰে। এই কাকতখনে এই ধৰণৰ প্ৰচাৰ এটা কৰিছে আৰু জিঅ' পলিটিকেল ছিটুৱেশ্যন, তেওঁলোকে আজি কি কৈছে, গোটেই চাব হিমালয়ান এলেকাটোত, হিমালয় পাদদেশত থকা দেশসমূহত, সমগ্ৰ হিমালয়ান পাদদেশত থকা দেশসমূহৰ অস্থিৰতাৰ সৃষ্টি হ'ব। চীন অস্থিৰতাৰ সৃষ্টি কৰিবলৈ কোন, আজি সমগ্ৰ বিশ্ব চীনৰ বিৰুদ্ধে গৈছে, চীনৰ ওপৰতহে অস্থিৰতাৰ সৃষ্টি হ'ব লাগে। চীনে আজি সীমান্তত ভাৰতৰ লগত কি কৰিছে, চীনে সীমান্তৱৰ্তী দেশসমূহৰ লগত কি কৰিছে, সকলোফালে চীনৰ, আপুনি চাউথ চাইনা ছিকে ধৰি আপুনি যদি চাই সমগ্ৰ এই সাগৰৰ পৰা আৰম্ভ কৰি কোনো ঠাইতেতো চীনে অশান্তি কৰিবলৈ এৰা নাই। তাৰ পাছত এই কাণ্ড কাৰখানা হৈছে, কাইলৈ আলোচনা গুৰুত্বপূৰ্ণ হ'ব। মদগৰ্পী চীনে যদি মদগৰ্পী ভূমিকা থাকে, ভাৰতে যুদ্ধ কৰিব নালাগে, ভাৰতে যুদ্ধ নকৰে, কিন্তু বিশ্বত চীনৰ অৱস্থা বেয়া, আমেৰিকাৰ মিনি চেংচন কাইলৈ যদি এটা ফুল ফ্লেজেড চেংচনো হয় আচৰিত হ'বলগীয়া নাই। আৰু আমেৰিকা ভাৰতৰ দৰে দেখে এই নিৰ্দিষ্ট দেশসমূহে, আজি যদি ফ্ৰান্সে, আজি যদি বাকীখিনি দেশে, ইউৰোপীয়ান দেশে যদি কাইলৈ চীনৰ সামগ্ৰী কিনিবলৈ বাদ দিয়ে, চীনত মানুহ নাখাই মৰিব, চীনত মানুহ নাখাই মৰিব, ভাৰতত মানুহ দেখাই নমৰে। লকডাউনত বিদেশৰ পৰা সামগ্ৰী নহাকৈ ভাৰতে এই কথাটো প্ৰমাণ হৈ গ'ল যে ভাৰতত মানুহ চীনৰ পৰা নাহিলে, বিদেশৰ ক'ৰবাৰ পৰা নাহিলে ভাৰতৰ মানুহ নাখাই নমৰে, ভাৰতে মানুহ খাই জীয়াই থাকিব পাৰিব। কিন্তু বিশ্বৰ যদি ইউৰোপীয়ান দেশসমূহে, আমেৰিকাৰ দেশসমূহে ভাৰতে যদি চীনৰ সামগ্ৰী নকৰে, চীনত দুৰ্ভিক্ষ হ'ব। আজিৰ পৰা 40-50 বছৰ আগত চীনৰ যেনেকুৱা দুৰ্ভিক্ষ হৈছিল, চীনৰ সেই দুৰ্ভিক্ষ পুনৰ উভতি আহিব। আৰু চীনৰ যেনেকৈ মহামাৰী হৈছিল, চীন ৰাষ্ট্ৰ স্বাধীন ৰাষ্ট্ৰ দেশ হিচাপে আত্মপ্ৰকাশ কৰাৰ পাছত যি ভয়ংকৰ মহামাৰী হৈছিল, খাবলৈ নাপায় মানুহ হাজাৰৰ ঘৰত মৰিছিল, সেই অৱস্থালৈ চীন যাব বুজি পাইছে। আৰু সেইকাৰণেই এই সমগ্ৰ জিঅ' পলিটিকেল পৰিস্থিতি, ইয়াক এটা স্পৰ্শকাতৰ কৰি ৰাখিব লাগে, চীনৰ বজাৰ সৃষ্টি কৰিব লাগে। বজাৰ যি হ'বলৈ অগ্ৰাহ্য কৰিছে বা যি চীনৰ সামগ্ৰী কিনিবলৈ বিচৰা নাই, তেওঁলোকক ভয় ভাবুকি প্ৰদৰ্শন কৰিব লাগে। এই কাণ্ড কাৰখানা কৰিছে, ইলেক্ট্ৰনিক ছাৰ্ভেইলেন্সৰ নামত চীনে যি গুপ্তচৰগিৰি কৰিছে, সেয়াও এক আন স্বাধীন ৰাষ্ট্ৰসমূহৰ বাবে তেওঁলোকৰ স্বাধীনতা, তেওঁলোকৰ সাৰ্বভৌমত্বৰ প্ৰতি ভাবুকি। গতিকে এই সময়ছোৱাত বিশ্ব একগোট হৈছে, কাইলৈ বৈঠকখন অত্যন্ত নিৰ্ণায়ক হ'ব, আৰু কাইলৈ বৈঠকতে সিদ্ধান্ত হ'ব, বা কাইলৈ বৈঠকত সিদ্ধান্ত নহ'লেও এটা অনুমান কৰিব পৰা যাব যে চীনৰ ভৱিষ্যতৰ স্থিতি কি, চীন কোন দিশে গৈ আছে, আৰু ভাৰতৰ ভৱিষ্যত কি। ভাৰতে এই বিশ্বৰ গোলকীয় যি শেহতীয়া আৰ্থসামাজিক আৰু ৰাজনৈতিক পৰিস্থিতি, এই পৰিস্থিতিত ভাৰতৰ
স্থিতি কি হব ভারত কেনে পর্যায়ে যাব সেই কথাটা কাইলে বৈঠকের পিছত অন্তত অনুমান করবা যাব যদি ইয়ার ফলাফল নয় জ্যোতিদি হয় ধন্যবাদ জানাইছো পরাগ মিনিয়ানিত সবিশেষ তথ্য জানার বাবে কিন্তু পুনর্বার আমি আপনাদের জানাইছো কাইলৈ লাদাখর যে সুসুল অঞ্চল আছে আর চীনের যে মালদো ইয়ার যে বর্ডার আছে এই সীমান্তত ভারতীয় সেনা আর চীনা সৈন্যর মাজত এখন উচ্চস্তরীয় বৈঠক অনুষ্ঠিত হব ইতিমধ্যে প্রায় বারোখনক বৈঠক অনুষ্ঠিত হয়েছিল বৈঠকের পর কোনো ফলাফল নাহিল কাইলৈ এই বৈঠকত যথেষ্ট এই বিষয়টির উপর আলোচনা করা হব আর আশা করা হয়েছে বৈঠকের পিছতে সীমা সমস্যা অন্ত পড়ব যি চীনে যুদ্ধর কথা কৈছিলে যি চীনে কিছুদিন আগতে ভারতত অনুপ্রবেশের কথা কৈছে এতিয়া আলোচনার কথা কৈছে কিন্তু তার পূর্বেও গ্লোবেল টাইমসে নিজের চরিত্রে বাদ দিয়া নাই আজি পুনর্বার গ্লোবেল টাইমসর মানে টুইটার একাউন্ট আপনার লৈ গৈছো গ্লোবেল টাইমসে পুনর্বার কিছু সময় আগতে সম্পাদকীয় প্রকাশ কৰিছে যত কৈছে যে আমেরিকা যুক্তরাষ্ট্রর কথা মতেহে হেনু ভারতে এনেকা কাম করে আছে আর ইয়ার ফলত ভারতের যথেষ্ট অসুবিধা হব বলে ভাবুকি দিছে গ্লোবেল টাইমস কল্পনা করক ভারতে গৈ চীনের সীমান্তত প্রবেশ করা নাই চীনা সৈন্যই এলএসি অতিক্রম করে প্রবেশ করেছিলে সেয়া লাগিলে গালবান উপত্যকায় হোক বা পাংসলেকই হোক বা সিকিমতেই হোক আর সেই চীনে এটা ইউটার্ন মারি কৈছে যে চীনে ভারতের সঙ্গে বন্ধুর দরে থাকিব বিচাৰে আমেরিকার কথা শুনিব নালাগে ভারতে তারপর এডিটোরিয়াল সম্পাদকীয় প্রকাশ করেছে প্রায় আধা ঘন্টা পূর্বে আর যত ডোকলামের কথা উল্লেখ করেছে আমেরিকার কথা বারে বারে লিখা হয়েছে যে ভারতে আমেরিকা আমেরিকায় ভারতক সহায় করেছে আর ইয়ার ফলত চীনক অস্থির করার চেষ্টা করেছে কিন্তু ইয়ার ফলত ভারতরেই লস হব বলে কৈছে ক্ষতি হব বলে কৈছে এনেকুৱা এক প্রকারের পরিবেশ সৃষ্টি করব বিচাৰিছে আর আমেরিকার জড়িয়ে পুনর্বার এই বৈঠকের পূর্বে চীনের তরফের পর গ্লোবেল টাইমসর জড়িয়ে এক প্রকারের হেঁচা প্রয়োগের যেওঁলোকর কূটকৌশল বলে কৈছো চীনের যে কূটনৈতিক ডিপ্লোমেসির কিছু অতিকয় কূটকৌশল থাকে সেই কূটকৌশল ব্যবহার করে ভারতের উপর হেঁচা সৃষ্টির চেষ্টা করেছে কিন্তু ভারতের তরফের পর স্পষ্ট করে দিয়া হয়েছে ভারত আগর ভারত হয়ে থাকা নাই ভারতীয় সেনার শক্তি আছে ভারতীয় সেনায় এবার গালবান উপত্যকাতেই হোক বা পংংশু লেকতেই হোক চীনক উভতি ধরেছিলেন চীনে যদি বেস বনাইছে ভারতেও তাত বেস বনাইছে নিজের সীমান্তত ভারতে লাদাখত রাজপথ নির্মাণ করেছে নির্মাণ করব ভারতে স্পষ্ট করে দিছে গতি কাইলৈ এই বৈঠক যে 11 বজাত অনুষ্ঠিত হওয়ার সম্ভাবনা আছে ভারত চীন সীমান্তত এই হাই ভোল্টেজ বৈঠকের উপর সকলোরে দৃষ্টি নিবদ্ধ হয়ে থাকবে আর এই বৈঠকের পিছতেই ইয়ার ফলাফল কি আহিব সকলো কথা স্পষ্ট হয়ে পড়বে।